নমস্কাৰ, মই তুষাৰ গোস্বামী, ফিটনেছ ট্ৰেইনাৰ। আজি মোৰ লগত আছে ৰিপুদা। ৰিপুদা জীৱন মই ৱাৰ্কআউট কৰিব আহিছোঁ আৰু তাৰ ৰিলেক্সিং আমি চেচন এটা ষ্টাৰ্ট কৰিছোঁ। আপোনালোকক আমি দেখাই আছোঁ। ৰিপুদা নমস্কাৰ, মোৰ নাম ৰিপুল কুমাৰ দাস, ফিটনেছ ট্ৰেইনাৰ। গতিকে আজি আমি দুয়োটাই মিলি এটা ভিডিঅ' ষ্টাৰ্ট কৰিবলৈ ওলাইছোঁ। আপোনালোকে চাই লওক কেনেকুৱা লাগে। আৰু যদি ভাল লাগিছে আপোনালোকে ছাবস্ক্ৰাইব কৰিব। ৰিপুদাৰ এটা চেনেল আছে, আপোনালোকে ডেছক্ৰিপশ্যনত তাৰ লিংক আছে, আপোনালোকে ছাবস্ক্ৰাইব কৰক আৰু আমাক ছাপোৰ্ট কৰি যাওক। আপোনালোকক আকৌ ভিডিঅ' আপলোড কৰি যাওক।